नमस्कार स्टुडिओत मैं मयूरी और यह मुहूर्त एक गुरुत्वपूर्ण खबर लई आहिछो। शिवसागर श्रृंखल चलिहार गर्जन 2021 निर्वाचन खेल अखिल गगोये बुली मंतव्य करिछे श्रृंखल चलिहाय। शिवसागर परा प्रतिद्वंदिता करिब अखिल गगोये एक घोषणा करिछे श्रृंखल चलिहाय और यह मुहूर्त एक गुरुत्वपूर्ण खबर जाना आसो। शिवसागर एक गुरुत्वपूर्ण घोषणा करिछे श्रृंखल चलिहाय और 2021 निर्वाचन खेल अखिल गगोये कारागारों पर निर्वाचन खेल अखिल गगोये और शिवसागर प्रतिद्वंदिता करिब अखिले इतिम्य घोषणा कर श्रृंखल चलिहाय और पुनर का आंदोलन रणसिंगा बाजिसे शिवसागर। यह मुहूर्त एक अतिकय गुरुत्वपूर्ण खबर जाना आसो। के एम एस एस बी लासित सेना के धरी बहु दल संगठन विशाल समावेश शिवसागर देखने पा गई है। सहस्राधिक प्रतिबदकारी अंशग्रहण कर शिवसागर पुनर का आंदोलन रणसिंगा बाजिसे शिवसागर और उक्त सभा कृषक मुक्ति संग्राम समिति बी लासित सेना के धरी बहु दल संगठने अंश लैसे और उक्त प्रतिबदते श्रृंखल चलिहाय गुरुत्वपूर्ण मंतव्य कर 2021 निर्वाचन खेल अखिल गगोये कारागारों पर हेनो निर्वाचन खेल अखिल गगोये और शिवसागर प्रतिद्वंदिता अखिल गगोये এই সন্দৰ্ভত শৃংখল চলিহাৰ মন্তব্য আমাৰ হাতত আছে। সেই মন্তব্য আপোনালোকলৈ আগবঢ়াইছো। আজি কাৰ বিৰুদ্ধে পুনৰ শিৱসাগৰ পৰা ঐতিহাসিক শিৱসাগৰ পৰা ঐতিহাসিক সংগ্ৰাম আৰম্ভ হৈছে। আমি যোৱা বছৰ কৰিছিলোঁ, কিন্তু এটা কথা আজি আমাৰ গোটেই মানুহ সবফালে ৰখাই দিয়া হৈছে। গণতান্ত্ৰিক প্ৰতিবাদৰ ভয়াতুৰ সৰ্বানন্দ সোণোৱালৰ চৰকাৰে আমাৰ প্ৰত্যেকটো প্ৰচেষ্টাকে বিফল কৰিবলৈ চেষ্টা কৰিছে, কিন্তু সফল হোৱা নাই আৰু অনাগত দিনতো নহয়। আৰু এটা কথা স্পষ্টকে কৈ দিয়া হৈছে যে 2021ত সৰ্বানন্দ সোণোৱালক গাদী ব্ৰহ্মপুত্ৰত দলিয়াই দিয়া হ'ব। আৰু যিহেতু অখিল গগৈ ইয়াৰ পৰা এম এল এ খেলিব, অখিল গগৈ শিৱসাগৰৰ পৰা 1,00,000ৰ ওপৰ ভোটত জিকোৱাৰ দায়িত্বও শিৱসাগৰ সমষ্টিৰ জনগণে লৈছে, আমি লৈছোঁ। অখিল গগৈটো কথা এইটো যে অখিল গগৈ ইয়াৰ পৰা এম এল এ খেলিব আৰু অখিল গগৈ জিকিব। ইয়াত বিজেপিৰ যোনেই নেখেলে সৰ্বানন্দ ইয়াত খেলিলে কওক, চেলেঞ্জ কৰিছোঁ, একদম চূড়ান্ত সিদ্ধান্ত। স্পষ্টকৈ অখিল গগৈ শিৱসাগৰত খেলিব, একদম স্পষ্ট কথা। 21 শিৱসাগৰে এজন সংগ্ৰামী বিধায়ক পাব, তেওঁৰ নাম হৈছে অখিল গগৈ। আৰু এটা কথা হৈছে যে এইটো এটা ঐতিহাসিক সমষ্টি, শিৱসাগৰ সমষ্টি, আৰু এই সমষ্টিয়ে এইবাৰ এজন বাঘক বাঘে প্ৰতিনিধিত্ব কৰিব বুলি আমি ধৰিছোঁ। আৰু শিৱসাগৰ সমষ্টিৰ যিখিনি সমস্যা সমাধান হোৱা নাই এইখিনি অখিল গগৈ কৰি দিব। ইনৰ জৰিয়তেও আহিব, প্ৰতিবাদৰ জৰিয়তেও আহিব আৰু আমাৰ আইনী ব্যৱস্থাৰ ওপৰত এতিয়াও বিশ্বাস আছে অখিল গগৈ। আৰু 20-30 তাৰিখৰ ভিতৰত ওলাব লাগে, 20-30 তাৰিখৰ ভিতৰত, তেতিয়া তেওঁ জেলৰ পৰাই খেলিব। সম্ভৱপৰ আমি সকলোৱে লাগিম, অখিলদা জিকি আহিব, একো চিন্তা কৰিব নালাগে সেই বিষয়ে। একটু লৈয়ে আহিছোঁ, যদি জেললৈ পঠিয়াই আকৌ যামগৈ। দেউতায়ো কৈছে তোৰ ঠাণ্ডা দিন আহিলে জেললৈ যাওঁয়েই, আজি দুবছৰ ঠাণ্ডা দিন জেলতে আছোঁ, সেইকাৰণে দেউতাই কৈছে, আজিও কৈছে তোৰ যাবলৈ হ'ল বুলি কৈছে। মই তাকে একদম আপোচ কৰা নহ'ব আৰু সৰ্বানন্দ যে ভয়াটো মুখ্যমন্ত্ৰীক শৃংখল চলিয়াই কেৰেপ নকৰে। একে গতি এবছৰ হৈ গ'ল, একে মানৱৰূপী হৈ থকা নাই। আজিকালি ক'বলৈ গ'লে মোক কা বিৰোধী শিল্পী বুলি কয়, গতিকে মানৱ প্ৰবীণৰ ডেজিগনেশ্যনটো অলপ সলনি হৈছে বা যা হওক ধেমালি পিছত। আচল কথাটো হ'ল যে মৰ্মে মৰ্মে এটা কথা উপলব্ধি কৰিছোঁ যে অসমীয়া জাতিয়ে আন্দোলন আৰম্ভ কৰিব জানে কিন্তু আন্দোলন শেষ কৰিব নাজানে। সেই কথাটো আগতে বেলেগক সমালোচনা কৰিছিলোঁ, আলোচনা কৰিছিলোঁ। এই আন্দোলনখনত নিজেও জড়িত হ'লোঁ আৰু নিজৰো ফলাফল একে দিশলৈ গতি কৰা দেখি বৰ দুখ পাইছোঁ। মই আজিৰ পৰা হ'ল 10 দিনমানৰ আগতে ফেচবুকত লিখিছিলোঁ বা ফেচবুকত এটা পোষ্টো দিছিলোঁ, যথেষ্ট ভাইৰেল হৈছে যে এবছৰ হৈ গ'ল কা আন্দোলনটো কি হ'ল, এই প্ৰশ্নৰ এটা উত্তৰ লাগে। এখন ডিবেটিং কম্পিটিশ্যন পাতিছিলোঁ অনলাইন, যথেষ্ট প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰিছিল, গতিকে ডেট ৱাজ মই ভাবোঁ যে সেইটো প্ৰথম ইনিচিয়েটিভ। এই যে গোটেই বন্ধ হৈ থকা সময়ছোৱাৰ পাছত, কৰোণাৰ কালৰ পাছত, এতিয়াও কৰোণা শেষ হৈ যোৱা নাই তথাপি কৰোণা কালৰ পাছত পৰৱৰ্তী পৰ্যায়ত কাক লৈ তৎপৰ প্ৰথম হৈছিলোঁ আৰু এক সামাজিক মাধ্যমৰ জৰিয়তে এক বাৰ্তা দিছিলোঁ। গতিকে আজি লাহে লাহে বিভিন্ন ঠাইত কা বিৰোধী শক্তিসমূহ আকৌ মানে থিয় হৈছে। এতিয়া কথা হ'ল কি, সভা সমিতি হৈ থাকিব, আমাক কোনোবাই মাতিব, আমি গৈ আৰু ভাষণ দিম, সেইধৰণেতো কা বাতিল কৰাব পৰা নাযাব। গতিকে তাৰ কাৰণে এটা বাস্তৱসন্মত পদক্ষেপ ল'ব লাগিব,
गति के प्रथम मैं भाँ दल संगठन तो सको मिलित हो क्या पदक्षेप लग एट उमहतिया सिद्धान उपनीत हक आंदोलन किदर आग ला जा सिद्धान जो है तेहला सहयोग कर भल पा और नहले आम अहर नहार मजद पार्थक्य गति के चेस्त मैं व्रती हम सको एकत्रित जो आंदोलन आगे लाँ तो जाति भल कथा हम आज नो मैं कह दीम नारी आई ट्राई आपन देखी प्रत्याबंध।